এডাল লাখুতিত জীৱন জিনাৰ সপোন, লাখুতিডালক সংগী কৰি চলাই গৈছে অধ্যয়ন। জীৱনে হাৰ মনাব নোৱাৰাকৈ সবল তেওঁ। সংগ্ৰাম অবিহনে জীৱন যেন আধৰুৱা, তাকে প্ৰমাণ কৰিছে নলবাৰী ধৰ্মপুৰৰ বাণীকুচিৰ এইজন যুৱকে। বিশেষভাৱে সক্ষম হৈও সকলো বাধা অতিক্ৰম কৰিছে ইমামুল হক নামৰ যুৱকজনে। এডাল লাখুতিক সংগী কৰিয়েই যুৱকজনে চলাই গৈছে অধ্যয়ন। ভাস্কৰ বৰ্মা সংস্কৃত বিশ্ববিদ্যালয়ত অসমীয়াত মেজৰলৈ অধ্যয়ন কৰি আছে ইমামুলে। লাখুতিডাল অবিহনে খোজ কাঢ়িব নোৱাৰা ইমামুলৰ মনত এতিয়া দুৰ্বাৰ হেঁপাহ উচ্চ শিক্ষা গ্ৰহণৰ। মই ডিগ্ৰী মানে পাছ কৰি এটা সংস্কৃত ইউনিভাৰ্চিটিত মানে মেজৰ লৈ মানে পঢ়ি আছোঁ অসমত, কিন্তু তাত সফলতাটো আনিব পৰা নাই। এইবাবে কাৰণ মোৰ বহু অসুবিধাৰ সন্মুখীন হৈছোঁ তাত, মানে এবাৰ 17 কিলোমিটাৰ দূৰ হয়, যাব লাগে, সদায় ক্লাছ কৰিব লাগে, তাৰ উপৰিও আৰ্থিকভাৱেও মানে দুৰ্বল আৰু। তথাপিতো মই তাৰমানে সংগ্ৰামটো এৰি দিয়া নাই আৰু মোৰ উচ্চ শিক্ষিতৰ কাৰণেও মানে বৰ হেঁপাহ। তাৰমানে মই এজন মানে মোৰ সপোন আছিল এজন মানে মই মানে প্ৰফেচাৰ হ'ম, আৰু মানুহে মোক কয় তোমাক মানে কোনে চাকৰি দিব, মই সেইটোক তাৰমানে লক্ষ্য দিয়া নাই, বা মই মানে নিজ হাতেৰে লিখিব নোৱাৰোঁ, আনে মানে লিখি দিয়ে, কিন্তু তথাপিতো মোক কয় তোমাক কোনে চাকৰি দিব, তুমিতো একো কৰিব নোৱাৰা, সেইবিলাক মই কাম নকৰোঁ। মই মোৰ মানে শিক্ষাটো যি মানুহক লাগে সেইটোৱে মই জানো, শিক্ষাৰে মানুহে আপুনি শিক্ষাই মানে পৰম ধন বুলি কৈছে। মোৰ উদ্দেশ্য হ'ল এজন মানে সফল ব্যক্তি হোৱা, মানে ভাল মানুহ হোৱা। নিজ হাতেৰে লিখিব নোৱাৰা ইমামুলে আনৰ সহায় লৈ উত্তীৰ্ণ হৈ আহিছে এটাৰ পিছত আনটো পৰীক্ষা, কিন্তু দৰিদ্ৰতাই উচ্চ শিক্ষা গ্ৰহণত বাধাৰ প্ৰাচীৰ হৈ পৰিছে বিশেষভাৱে সক্ষম যুৱকজনৰ বাবে। আৰ্থিকভাৱে দুৰ্বল ইমামুলৰ পৰিয়ালে এতিয়ালৈ লাভ কৰা নাই কোনো চৰকাৰী আঁচনিৰ ধন। বহুবাৰ বাদ কৰি বাইছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘৰলৈ, তথাপিও সুফল লাভ কৰা নাই ইমামুলে। চৰকাৰক মই আহ্বান জনাব বিচাৰোঁ, কিন্তু আৰু তাৰ লগতে আমি আহ্বান জনাব লাগিব মোৰ ওচৰ চুবুৰীয়াৰ যদি কোনোবা মানে মন্ত্ৰী মহোদয়ৰ মানে ব্যক্তি আছে তেখেতসকলে মোক আগবাঢ়ি আহিব লাগিব। মই মাননীয় কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীদেৱৰ ওচৰত মই সংস্থাপনৰ কাৰণে আহ্বান জনাইছিলোঁ, মোক এটা সংস্থাপন কৰি দিয়ক, কিন্তু শেষ মুহূৰ্তত তেওঁ মোক বেছি গুৰুত্ব দিয়া নাই। এতিয়া যুৱকজনৰ এটাই আশা, কোনোবাই যাতে তেওঁক সহায় কৰে, যাৰ জৰিয়তে জীৱনৰ বাটত আগুৱাই যাব পাৰিব ইমামুল হক।